চাউল পুৰাণ খা বাপেকে খা এইবাৰ মিনি লকডাউনত প্লাষ্টিকৰ চাউলকে খা কিমাননো আৰু ৰাইজক ফ্ৰীকৈ পৰিমল চাউলৰ ভাত খোৱাব এইবাৰ খুনকালে ভোকৰ ভাতকেইটা হজম নোহোৱাকৈ সমবায় সমিতিৰ জৰিয়তে বিতৰণ কৰিছে প্লাষ্টিক সদৃশ চাউল ৰাইজকতো এমুঠি ভাত খোৱাবই লাগিব ন পিছে খোৱা নাই চাউলৰে বলহে খেলিছে বুকাজান মহকুমাৰ অন্তৰ্গত চিলনিজান লেমছৰ পৰা বিতৰণ কৰা হৈছে এনেধৰণৰ প্লাষ্টিক সদৃশ চাউল আপোনাৰ যিকোনো চক্ত ব্যক্তিয়ে দুষ্ট চক্ৰ চলাই এই প্লাষ্টিক চাউলসমূহ বিক্ৰেতা আৰু ৰাইজক খুৱাই আছে সেইসকলক কঠোৰভাৱে কঠোৰ শাস্তি দিবলৈ আমি যোগান মন্ত্ৰীক দাবী জনাইছোঁ আৰু অতি সোনকালে ইয়াৰ ওপৰত তদন্ত হ'ব লাগে আৰু দোষীক শাস্তি দিবলৈ আমি দুৰ্নীতি বিৰোধী যুৱশক্তি অসম কাৰ্বিআংলং জিলা সমিতি হৈ দাবী জনাইছোঁ বৰ্তমান এনে ভয়ানক কোভিড পৰিস্থিতিৰ সময়ত ৰাইজৰ অভিযোগ খবৰ পাই মহকুমা প্ৰশাসনৰ প্ৰাথমিক তদন্ত দল সংগঠনৰো চৰকাৰৰ প্ৰতি সংবাদ মাধ্যমৰ জৰিয়তে উচিত তদন্ত কৰি উৰহি গছৰ উৰুলিয়াবলৈ আহ্বান বুকাজানৰ পৰা দিগন্ত মহন্তৰ প্ৰতিবেদন ঈশান নিউজ।